কাপোৰ এটা আপুনি যে প্ৰথমে এতিয়া নাপোৰ খেতিৰ কথা ক'লে আমাক আৰু এতিয়া আমাক ব্ৰইলাৰ বিষয়ে অৱগত কৰিব আপুনি প্ৰথমে সেই মানে বিজনেছটো ব্ৰইলাৰ বিজনেছ বুলিয়ে কৈছোঁ মানে আপুনি কেনেকৈ ক'ৰ পৰা আৰম্ভ কৰিছিলে আৰু কিমান টকা মানে ইনভেষ্ট কৰিছিলে অৰ্থ নহ'লে কোনো কৰ্মই কৰিব নোৱাৰি তেতিয়া অৰ্থ হোৱাৰ পিছত ব্ৰইলাৰ ঘৰটো বনাব লাগিব ষাঠি ফুট দীঘল বাইশ ফুট গর্ভ হবো ব্রয়লার ঘর পানীৰ সুবিধা লাগিব লাইটিং সুবিধা লাগিব বাসন বর্তন লাগিব ব্রয়লার দানা পানি কাৰণে তার দ্বিতীয়তে হল কি ব্রয়লার বহুত বিভিন্ন ধরনের নিয়ম প্রণালী কিছুমান আছে আচলতে করে গলে মানুহ মানুষ দেখি পাব এটা আমি কবলে গলে আহিতকে। আৰ্হিত মানে উপদেশ আৰ্হিটো শ্ৰেষ্ঠ আৰ্হিটো কৰি যাব লাগিব দিলেও নহ'ব এতিয়া বৰ্তা আপোনাক এডোখৰ এই যে ব্ৰইলাৰ ঘৰত এই যে নৰা দিয়ে আপোনালোকে নৰা দি ছাল মানে নৰা নিদি টিং দিলে মানে নহ'ব নেকি টিং দিলে নহ'ব আচলতে নৰা বা খেৰৰ কিয় দিব লাগে পলিউশ্যনটো ভাল হয় যিটো জলবায়ু পাবলগীয়া পায় কাৰণ অক্সিজেনটো নাপালে জীৱ জীয়াই থাকিব নোৱাৰে প্ৰতিটো বস্তুক অক্সিজেন লাগিব প্ৰয়োজন অক্সিজেন হ'লেহে আমি মানুহে যেনেধৰণে অক্সিজেন পাওঁ জীৱ জন্তুকো অক্সিজেন লাগে আৰু টিঙৰ ব্যৱহাৰ কৰিলে শীতটো বেছি হ'ব গৰমটো বেছি হ'ব গৰম সেইটো কাৰণে টিং ব্যৱহাৰ নকৰে খেৰীঘৰত মানুহৰ যিমানখিনি স্বাস্থ্য ভাল হৈ থাকে নৰা ঘৰত যিমান মানুহৰ স্বাস্থ্য ভাল হয় কিন্তু টিঙৰ ঘৰত বা আৰ চি চি ঘৰতো মানুহৰ স্বাস্থ্যটো ভাল নহয় ত' আপুনি এতিয়া এজন সফল ব্যক্তিও আপুনি এতিয়া মাহেকত কিমান টকা উৎপাদন কৰিব পাৰে এবাৰ বিকি সেই বিষয়লৈ মই কথাষাৰ যোৱাক ক'ব ইচ্ছা কৰিছোঁ মই যেতিয়া দুহেজাৰ দহ চনত প্ৰথম ব্ৰইলাৰ ফাৰ্ম আৰম্ভ কৰিছোঁ দুহেজাৰ দহ চনৰ পৰা দহ চনতো মই আৰম্ভ কৰিছিলোঁ তেতিয়া দহ চনত এই বস্তুবিলাকৰ দামবিলাক কম আছিলে তেতিয়া পুঁজি বেছি সংগ্ৰহ কৰিবলগীয়া হোৱা নাছিলে মোৰ কম পুঁজিতে মই কামখিনি কৰিব পাৰিছিলোঁ তেতিয়া যুগৰ সাপেক্ষে এতিয়াতো বহুত দাম হ'ল আজি দহ বছৰ আগত যিটো মূল্য আছিলে এতিয়া দহ বছৰ পিছত মোৰ বাঢ়ি গ'ল তেতিয়া কম পুঁজিতে কিছুমান কাম কৰিব পাৰিছিলোঁ আৰু সেই অনুপাতে মূল্যটো লাভ আছিলে লাভজনক হৈছিলোঁ মই আৰু ঘৰখন পৰিয়ালটো পোহপাল দি জীৱিকা নিৰ্বাস কৰিছিলোঁ এতিয়া বৰ্তমান যিমান আয় হয় সিমান খৰচো হয় বৰ্তমান মানে আগৰ দৰে যিটো লাভ আছিলে মানে এতিয়া মানে ইমান লাভ নাই লাভ নাই তথাপিও কিবা এটা হ'লেও লাভ থাকে লাভ থাকে কিবা এটা থাকে একেবাৰে নথকাও নথকাও নহয় থাকে মানে ব্যৱসায় কৰি মানে ঘৰতে টুক টাক চলি থাকিব পৰাকে হৈ থাকে হৈ থাকে এতিয়া আপুনি এই ব্ৰইলাৰ যি দানা মানে এতিয়া ব্ৰইলাৰ কেনেকৈ কি খুৱাব লাগে ঐ দানাৰ বিষয়ত যিটো আমি ব্ৰইলাৰ ফিট দানাটোক ইংলিছত ফিট বুলি কয় অঁ ফিটটো আমি কোম্পেনীয়ে ব্ৰইলাৰ পোৱালি দিব মেডিচিন দিব দানা দিব আমি মুঠতে ঘৰটোৱে সেৰাই দিব লাগে আৰু নিজৰ বাচন বৰ্তনখিনি লাগে লাইটিংটো লাগে আৰু আমি পৰিচালনা কৰিব লাগে কোম্পনীয়ে গোটেই মেনেজমেণ্টটো কোম্পেনীয়ে কৰে দানা পানী মেডিকি মেডিচাইন যি য'ত লাগে আৰু কোম্পেনীৰ এল এছ আছে ছুপাৰভাইজাৰ আছে সময়মতে চাবলৈ আহে দানা কেনেধৰণে খোৱাব লাগে তেনে এখন চাৰ্ট আছে এখন বুক আছে মানে তাৰ বিষয়ে এখন কিতাপো আছে সেই কিতাপখন পঢ়ি চালে গম পাবা এতিয়া সদ্যহতে মই ইয়াত দেখ মুখৰে বুজাবও নোৱাৰো কব নোৱাৰো মানে আপোনালোকৰ ঘৰলৈ এদিন যাম বাৰু আজি যিহেতু হঠাৎ লগ পাই গলো দুৱা খাৰ আপোনাৰ যিহেতু এজন সফল ব্য়ক্তি সেইবাবে ভাবিলো আপোনাক দুৱা খাৰ মানে আমাৰ দৰ্শকক দেখাই মানে স্বাৱলম্বী কৰিলে